মই প্ৰেমিক তোমাৰ প্ৰেমহীনতাৰ। তোমাৰ চকুত সাগৰ, মই বালিচৰ। ঢৌবোৰে মোক খেদি আহে, খুন্দিয়াই। এই যাতনাবোৰ লৈও মই তোমাৰ সতে চিৰ থাকোঁ, তুমি থাকা ঢৌবোৰৰ সতে। আমাৰ শেষ ক'ত? আৰম্ভ বা ক'ত আছিল? ক'ত লগ হৈছিলোঁ? ক'ত এৰা এৰি হম? আমাৰ প্ৰেম ক'ত? ভাল পাওঁ তোমাক গোপনে, এই গৰ্ব তুমি দিছা গোপনে। আৰু আন ধৰণে ভাল পাব নাজানো, ভাল পোৱাৰ আদি অক্ষৰো মই নিচিনো। ঢৌবোৰ তোমাৰ বক্ষ, আৰু সেই বক্ষ মই মোৰ গুজো। মোৰ টোপনি আহে, টোপনি তুমি আহা, মোৰ বাবে সেয়াই প্ৰাপ্তি। এজনী সুন্দৰীয়ে প্ৰায়ে মোৰ কাষলৈ আহে, মণি মুকুতা কিবা বিচাৰে, মই তাইক দিওঁ বালিচন্দা। তাইৰ ঘৰ্মাক্ত তলুৱাত সেইবোৰ লাগি ধৰে, মোৰ বাবে সেয়াও অমৃত চুম্বন। তোমাৰ বুকুত মাছ মগৰ, গৰ্জন হাহাকাৰ, তাণ্ডৱ। তোমাৰ যৌৱন, অহংকাৰ, সকলো সহিম মই, অকল শৰীৰ মোৰ মৰুভূমি। যেতিয়াই তোমাৰ চকুত সাগৰ দেখোঁ, ভাবোঁ তোমাৰ আৱেগবোৰে ঢৌ হৈ মোক খুন্দিয়াই আছে। হতাশাৰ সিটো পাৰতহে হেনো থাকে বন্দিতা জীৱন। মই নিজেই নিজক নিৰ্মাণ কৰিম, মই যন্ত্ৰণাৰ ভাস্কৰ, মই প্ৰেমিক তোমাৰ প্ৰেমহীনতাৰ।